জয় হিন্দ বন্ধু বান্ধৱী সকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। তো আপোনালোকৰ ফাইনেলি এডমিট কাৰ্ডটো আহিবলৈ মাত্ৰ এদিন বাকী আছে, আজিৰ দিনটোৱে। তো কাইলৈ আপোনালোকে নিজৰ এডমিট কাৰ্ড অসম পুলিচত যিসকলে এপ্লাই কৰিছে তেওঁলোকে ফাইনেলি অহা কাইলৈ 23 ছেপ্টেম্বৰ 2024 23 ছেপ্টেম্বৰ আপোনালোকে আপোনালোকৰ নিজৰ এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব। আৰু আপোনালোকে গমে পায় যে ইণ্টাৰভিউ যিহেতু অক্টোবৰ 3 তাৰিখৰ পৰা ষ্টাৰ্ট হৈ যাব, তো আপোনালোকৰ এডমিট কাৰ্ডটো হাতত পালে আপোনালোকৰো এটা বিশ্বাস থাকিব যে হয়, ইণ্টাৰভিউটো ষ্টাৰ্ট হ'বই। আৰু মানে যিমান যি নহওক, মানে মোৰ ফালৰ পৰা কৈছোঁ আৰু, যিমান যি নহওক, যেতিয়ালৈকে এডমিট কাৰ্ডটো হাতত নাহে তেতিয়ালৈকে ইণ্টাৰভিউ যে দিম এটা সেই ফিলটো নাহে। তো তাৰ কাৰণে আপোনালোকে ফাইনেলি 23 ছেপ্টেম্বৰ আপোনালোকে মানে অহাকালিলৈ আপোনালোকে নিজৰ এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব। গতিকে আপোনালোকে আপোনালোকৰ নিজৰ এডমিট কাৰ্ডটো 23 ছেপ্টেম্বৰ মানে অহাকাইলৈ আপোনালোকে কেনেদৰে ডাউনলোড কৰি ল'ব পাৰিব নিজৰ মোবাইলতে, তো সেইটো এই ভিডিঅ'টোত দেখুৱাই দিছোঁ আপোনালোকক। তো প্ৰথমে আপোনালোকে SLPRB ৱেবছাইটত যাব। ৱেবছাইটত গৈ আপোনালোকে আপোনালোকৰ নিজৰ এডমিট কাৰ্ডটো ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। ইয়াত আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ, যোনটো আপোনাৰ এপ্লিকেশ্যন আইডি নাম্বাৰ আছে, যোনটোতে আপোনালোকে এপ্লিকেশ্যন মানে অনলাইন কৰিছিলে, তাৰে এপ্লিকেশ্যন নাম্বাৰটো আৰু তাৰ এটা পাছৱৰ্ড থাকে। সেই পাছৱৰ্ডটো আপোনালোকে যদি তাত বহাই দিয়ে, আপোনালোকে নিজৰ এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব। নহ'লে আপোনালোকৰ মোবাইল নাম্বাৰ বা ডেট অফ বাৰ্থেদিও ডাউনলোড কৰি ল'ব পাৰে। আৰু যদি আপোনালোকৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিবলৈ কিবা প্ৰব্লেম হয়, আপোনালোকৰ তলত য'ত আপোনালোকে এডমিট কাৰ্ডটো ডাউনলোড কৰিব যাব তাৰ ৱেবছাইটটোৰ তলত এটা নাম্বাৰ দিয়া থাকিব, সেই নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰিও ল'ব পাৰিব যদি আপোনালোকৰ কিবা প্ৰব্লেম হয়। তো আপোনালোকক মোৰ ফালৰ পৰা যিমানখিনি সম্ভৱ হ'ল গোটেইখিনি প্ৰচেছ দেখুৱাই দিবলৈ চেষ্টা কৰি আহিলোঁ। তো ফাইনেলি আপোনালোকে যিহেতু অহাকালে 23 ছেপ্টেম্বৰ আপোনালোকৰ এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব। আৰু কোনে কোনে এপ্লাই কৰিছে কমেণ্টত নিশ্চয় জনাব। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে। ভিডিঅ'টো চাই যদি ভাল লাগে ভিডিঅ'টো লাইক কৰি দিব, তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগন্তুক নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে। জয় হিন্দ।